হেল্ল' ৰাইজ, এইটো মোৰ ঘৰ। এইটো মোৰ এণ্ট্ৰেঞ্চ আছিলে, গোটেইখিনি ভাঙি দিলে। এইটো মোৰ লিভিং ৰুম আছিলে। এইটো মোৰ বন্ধু, আৰু এটা বন্ধু দেৱতোষ। মোৰ কিচেনৰ অৱস্থা, মোৰ সৰু ভাইটিৰ ৰুম, গোটেই এ চি, কি কৰিব আৰু, উপায় নাই। চুইচকেইটাতো আজিৰ পৰা আৰু কাম নকৰে। এইটো হৈছে মোৰ মাজতে বেডৰুম। একো এতিয়া একো লাভ নাই, চুইচকেইটাতো এতিয়া আৰু কাম নকৰে। যোৱাকালিলৈ মই ইয়াতে গা ধুইছিলোঁ। এইটো মোৰ বাথৰুম হয়, এইটো মোৰ বাথটাব। ইয়াতে মই শুই পেলাই কিন্তু গা ধুইছিলোঁ দেই, একদম। আজি দিনৰ ভাগত হৈ আছে ইমান 5:10, 3 তাৰিখ মোৰ ঘৰ ভাঙিলে। ইয়াৰ পৰা যায় মোৰ বেডৰুম। মোৰ বেডৰুমটো কালিলৈ ভাঙি দিব।